30 তারিখৰ ভিতৰত আমি হিন্দুস্তান পেপাৰ কৰ্পোৰেচনৰ কৰ্মচাৰীসকলক তেওঁলোকৰ প্ৰাপ্য ধন আমি 30 তারিখৰ ভিতৰত দি দিম প্ৰায়বিলাকৰে স্কুটিনি হৈ গ'ল গতিকে তেওঁলোকৰ যিটো প্ৰাপ্য ধন আছে আমি তেওঁলোকৰ বেংক একাউণ্টত 30 তারিখৰ ভিতৰত পঠাই দিম আৰু তাৰ পিছত তেওঁলোকে ঘৰৰ পৰা ওলাই 30 তারিখৰ ভিতৰত আমি হিন্দুস্তান পেপাৰ কৰ্পোৰেচনৰ কৰ্মচাৰীসকলক তেওঁলোকৰ প্ৰাপ্য ধন আমি 30 তারিখৰ ভিতৰত দি দিম প্ৰায়বিলাকৰে স্কুটিনি হৈ গ'ল গতিকে তেওঁলোকৰ যিটো প্ৰাপ্য ধন আছে আমি তেওঁলোকৰ বেংক একাউণ্টত 30 তারিখৰ ভিতৰত পঠাই দিম আৰু তাৰ পিছত তেওঁলোকে ঘৰৰ পৰা ওলাই 30 তারিখৰ ভিতৰত আমি হিন্দুস্তান পেপাৰ কৰ্পোৰেচনৰ কৰ্মচাৰীসকলক তেওঁলোকৰ প্ৰাপ্য ধন আমি 30 তারিখৰ ভিতৰত দি দিম প্ৰায়বিলাকৰে স্কুটিনি হৈ গ'ল গতিকে তেওঁলোকৰ যিটো প্ৰাপ্য ধন আছে আমি তেওঁলোকৰ বেংক একাউণ্টত 30 তারিখৰ ভিতৰত পঠাই দিম আৰু তাৰ পিছত তেওঁলোকে ঘৰৰ পৰা ওলাই